নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। সম্প্ৰতি ছ'চিয়েল মিডিয়া ফেচবুকত অৰ্ণৱ আৰু আস্থা JEC শীৰ্ষক লাভ ষ্টৰীটোৱে পঢ়ু সমাজত সৃষ্টি কৰিছে তীব্ৰ আলোড়ন। কি আছেনো সেই উপন্যাসখনৰ মাজত যি পঢ়ু সমাজক উৎসুক কৰি তুলিছে? আজিৰ এই ভিডিঅ'ত ইন্দ্ৰাণী শৰ্মাৰ JEC আস্থা আৰু অৰ্ণৱ লাভ ষ্টৰীটোৰ কেইটামান খণ্ড আগবঢ়াম। যদিহে মোৰ ভৱিষ্যত লাভ ষ্টৰীটো শুনি ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী খণ্ডসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰিপ্লাই কৰিলোঁ যদিও কি কথা পাতিম ভাবি পোৱা নাই। ফোনটো বাজি আছে, উঠাবলৈ সাহস হোৱা নাই। বহুত দেৰি ৰিং হোৱাৰ পাছত উঠালোঁ। হেই, আৰ ইউ শ্লিপিং? একো নাই কোৱা যে, কি ক'ম, তোমাৰ যি মন যায়। ভৰি বেছিকৈ বিষাইছে? আই এম ৰিয়েলি ছৰী, বাট প্লিজ মই জাষ্ট তোমাক ভালকৈ চাব বিচাৰোঁ আস্থা, অকণ সময় মোৰ ওচৰত ৰ'ব নোৱাৰা তুমি? মোক বহুত বেয়া পোৱা? নাপাওঁ। দেন ভাল পোৱা? থাক, ফোনটো সৰি পৰিল। ভাল পোৱা সেইটো কি বস্তু বুজিব পৰা হৈছোঁ জানো মই? নাই, নাপাওঁ, মই তেওঁক ভাল নাপাওঁ। নাজানো মই কি বিচাৰোঁ, মই নিজেই নাজানো। মই ইমান ডাঙৰ হৈছোঁ জানো? কোৱা আকৌ কিবা এটা। নাপাওঁ, ভাল নাপাওঁ, অকণ অকণ বেয়া পাওঁ। অকণ মানে তোমাৰ পোৱালি পোৱালি আঙুলিকেইটাৰ সমান। সঁচাকৈ মোৰ আঙুলিকেইটা পোৱালি নেকি? নিজৰে হাতখন কাহানিও নেদেখা নিচিনাকৈ চাইছোঁ। ঠিকেইটো আছে, মোৰ আঙুলি পোৱালি নহয়, বাট তুমিতো পোৱালি হয়। একো নাই মতা, ভাল নালাগে এনেকৈ ক'লে। ময়ো ডাঙৰ হৈছোঁ, ঘৰৰ পৰা ওলাই অহা নাছিলোঁ বাবে বহুত কথা নাজানো, কিন্তু লাহে লাহে শিকিম ময়ো। সেইবুলি এনেকৈ ক'ব লাগে নেকি? আচ্ছা ছৰী, পোৱালি নহয় বাৰু। এতিয়া কোৱা তোমাৰ ঘৰৰ কথা। দেউতাক বাৰু চিনি পালোঁ, আৰু কোন কোন আছে? ঘৰৰ কথা ক'বলৈ পালে মোৰ মুখ এনেও বন্ধ নহয়। কিমান দেৰি কথা কৈছোঁ নাজানো। মা দেউতা মই, আমি কি কৰোঁ, কি খাওঁ, সকলোবোৰ গাই গৈছোঁ। তেওঁ মাথো শুনি আছে, মায়ে জীও বুলি মাতে। কথাৰ মাজতে কেতিয়া ক'লোঁ নাজানো, কিয় ক'লোঁ সেইটো ভাবি মূৰটো গৰম হৈছে। মনে মনে থকাই ভাল। কোৱা আকৌ, মায়ে জীও বুলি মাতে? আৰু কোনে মাতে জীও বুলি? কোনেও নামাতে। গুড, কি? নাথিং, কি ভাবি কি কয় মই বুজি নাপাওঁ, চেষ্টাও নকৰোঁ। নিশাক দেখিছে যদি কৈ দিব মই ঠিকেই আছোঁ বুলি, মেছেজ কৰি আছে তাই। মইতো ইয়াতে আছোঁ, ইয়াতে মানে খিৰিকীখন খুলি দিয়া। বিছনাৰ ওচৰৰ খিৰিকীখন খুলি চাই দেখোঁ তেওঁ একে ঠাইতে এতিয়াও ৰৈ আছে। মই ৰুমলৈ অহা ইমান সময় হ'ল, তেওঁ যোৱা নাই কিয়? আপুনি ইয়াত কিয় ৰৈ আছে? তোমাক চাবলৈ। চুইচ অন দ্য লাইট প্লিজ। ৰুমটো এন্ধাৰ বাবে তেওঁ মোক নাই দেখা, কিন্তু মই তেওঁক এতিয়াও ষ্ট্ৰীট লাইটৰ সামান্য পোহৰত একেই ৰূপত দেখিছোঁ। বুকুখন খুব জোৰেৰে কঁপিছে মোৰ। কিয় চাই আছোঁ তেওঁৰ ফালে এনেকৈ? নেজানো, একো নেজানো মই। প্লিজ আস্থা, এবাৰ অন কৰা লাইটটো। কপা কপা হাতেৰে চুইচটো দিলোঁ। চুলিখিনি বতাহে কোবাই আউল বাউল কৰি দিছে, কিন্তু ঠিক কৰাৰ জোখেৰে শক্তিকণ মোৰ এতিয়া নাই। তেওঁ তেতিয়াও কাণত ফোনটো লগাই চাই আছে মোৰ ফালে। একো নাই পৰা ক'ব, দুয়ো মৌন। সময় ৰৈ গৈছে একে ঠাইতে। উশাহ লোৱাৰ শব্দ মাথো শুনা পাইছোঁ, বাকী সকলো স্তব্ধ। চুলিখিনি বাৰে বাৰে গালে মুখে পৰিছে, কিন্তু হাতখন উঠাব পৰা নাই। মই শিলৰ দৰে ৰৈ আছোঁ মাথো। কিয় ভাল লাগিছে এই অনুভৱ? কিয় ভাল লাগিছে এবাৰ মোক প্ৰাণ ভৰি চাব খোজা এই আবদাৰ? সীমাহীন প্ৰশ্ন, উত্তৰ নাই। ইউ আৰ বিউটিফুল, কলিজাটো ওলাই আহিব যেন লাগিছে। কি কৰোঁ কি নকৰোঁ ভাবি পোৱা নাই, কি উত্তৰ দিম? আছে জানো কিবা ক'বলৈ? নিশাই মেছেজ কৰিছে, আহিছে তাহাঁতি, প্লিজ যাওক এতিয়া। প্লিজ, কিনকিনীয়া বৰষুণ যাক ক'ৰ পৰা আহিল নাজানো। খিৰিকীৰ কাষত ৰৈ থকা বাবে গালে মুখে পানীৰ চিটিকনি পৰিলহি। তেওঁ তেতিয়াও লৰচৰ কৰা নাই। বৰষুণ দিছে জানো, তিতিলে গা বেয়া হ'ব। তুমিতো মোক বেয়া পোৱা, মোৰ গা বেয়া হ'লে তুমি ভালহে পাব লাগে। কথাত হৰুৱাব নোৱাৰোঁ বুলি জানো, যি কৰে কৰি থাকক, মোৰ কি আহে যায়। ঠিক আছে, তিতি থাকক,
মই খিৰিকী বন্ধ কৰোঁ। একো কোৱাৰ সুযোগ নিদিলোঁ, জোৰত খিৰিকীখন বন্ধ কৰি দিলোঁ। মোৰো খং আছে, উল্টা পুল্টা কথা ক'লে ময়ো বেয়া পাওঁ। খং কৰিলে তোমাক আৰু ধুনীয়া লাগে কি? লাইটটো অফ কৰা নাই তেতিয়াও, দেখি আছে তাৰমানে। এইবাৰ লাইটটো অফ কৰি পৰ্দাখন টানি দিলোঁ, ফোনটো ডিছকানেক্ট কৰি ছুইচ অফ কৰি শুই থাকিলোঁ।